নমস্কাৰ বন্ধু বান্ধৱীসকল, বনছাই ট্ৰী বা অন্যান্য ফুলগছ ৰুবৰ কাৰণে মই কেইটামান ঘৰতে চিমেণ্টৰ টাব বনাই লৈছিলোঁ। আৰু এই চিমেণ্টৰ টাববিলাক মই বিভিন্ন ধৰণৰ আকৃতিৰে বনাই ল'লোঁ। তাৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব। বনছাই প্লাণ্ট ৰুবৰ কাৰণে কিছুমান টাব পোৱা যায় যিবোৰ বজাৰত কিনিবলৈ অকণমান কষ্টলি হয় বা দাম হয়, সেইটো কাৰণে মই চিমেণ্টৰ এইদৰে বনাই লৈছোঁ। আৰু বজাৰত পোৱা মাটিৰ টাববিলাক ঠুনুকা হয়, কেতিয়াবা ভাগি যায়। এই চিমেণ্টৰ টাববোৰ বহুদিন যায়। আৰু কেনেকৈ বনাইছিলোঁ আহকচোন ভিডিঅ'টো প্ৰথমৰ পৰা চাই যাওঁ। এইখিনি চিমেণ্ট আৰু পানী মিক্স কৰি লৈছোঁ এই পটটোৰ ভিতৰতে। চিমেণ্ট আৰু বালিৰ মিক্সাৰখিনি বনাই লৈছোঁ। প্লাষ্টিকৰ যিটো টাব লৈছোঁ তাতে মই সেই ঘোলা যিখিনি গুলি লৈছিলোঁ চিমেণ্ট আৰু পানী দি, সেইখিনি দি দিলোঁ। আৰু অকণমান শুকান চিমেণ্ট দি দিছোঁ যাতে টাবটো সমান হৈ ওলাই আহে। ইয়াতে মই টাবটো বনাম। আৰু এটা প্লাষ্টিকৰ টেমা লৈছোঁ। এই টেমাটো অকণমান অইল দি মুচি লৈছোঁ। যিকোনো অইলো ব্যৱহাৰ কৰিব পাৰিব। আৰু যিখিনি মই চিমেণ্ট আৰু পানী গুলি ৰাখিছিলোঁ সেইখিনি ইয়াতে অকণমান দি দিছোঁ যাতে ধুনীয়াকৈ টাবটোৰ পৰা এৰি আহে। মই যিটো টাব বনাম এইটো শ্বেপ কৰিবলৈ দিছোঁ, টাবটোৰ যিটো শ্বেপ বনিব। আৰু এইটো দিয়াৰ আগতে চিমেণ্ট আৰু বালিৰ যিখিনি মিক্সাৰ বনাইছিলোঁ তলিখন অকণমান এক এঞ্চিমান ডাঠ কৰি দি লৈছোঁ। আৰু ডাঠ কৰি দিয়াৰ পাছত হোল হ'বৰ কাৰণে এটুকুৰা যিকোনো বস্তু ভৰাই দিব পাৰে, আলু টুকুৰাও ভৰাব পাৰে বা কলৰ টুকুৰা বা অন্যান্য কাগজো ভৰাব পাৰে। মই আলুৰ টুকুৰা এটা এক এঞ্চিমান ভৰাই দিছোঁ যাতে হোলটো হ'ব পাৰে আৰু ধুনীয়াকৈ টাবটোৰ পৰা পানী ড্ৰেইন হ'ব পাৰে। আৰু ছাইডে ছাইডে এইদৰে ভৰাই গৈছোঁ। ভালদৰে বহি থাকিবৰ কাৰণে, ধুনীয়াকৈ হেঁচাটো পাবৰ কাৰণে অকণমান বালি ওপৰত দি দিছোঁ যাতে ধুনীয়াকৈ ছেটিংটো হয়। আৰু ছাইডে ছাইডে যিখিনি আছে ভৰাবলৈ সেইখিনি ভৰাই দিছোঁ। খুচি খুচি ভৰাই দিব লাগে যাতে বাবুল হৈ নাহে। এতিয়া হৈ গ'ল মোৰ বনোৱা। আৰু চাফা কৰি দিব লাগে ধুনীয়াকৈ। এখন কাপোৰ লৈ মই এতিয়া চাফা কৰি দিম। ছাইডে ছাইডে চাফা কৰি দিলে ধুনীয়া হয়, পাৰটো ধুনীয়া হয় দেখিবলৈ। এতিয়া চাৰিওফালে সমান হৈছে নাই চাব লাগে। আৰু এইদৰে মই চাইছোঁ ধুনীয়াকৈ সমান হৈছে। এতিয়া বনোৱা হৈ গ'ল। আজি তিনিদিনৰ পাছত মই এইটো অ'পেন কৰিছোঁ আৰু যিটো হোল আছে সেইটো মই এতিয়া উলিয়াই দিম। এয়া ইমান ধুনীয়াকৈ হোলটো ওলালে, দেখিছে? দেখিবলৈ ধুনীয়া হওক বুলি অইল পেইণ্ট অকণমান লগাই দিছোঁ। অইল পেইণ্ট লগাই দিলে মানে টাবটো ধুনীয়া হৈ থাকে। যেতিয়া লেতেৰা হ'ব তেতিয়া কাপোৰ এখনেৰে যদি মুচি দিয়া হয় টাবটো ধুনীয়াকৈ চাফা হৈ যায়। সেইটো কাৰণে মই অইল পেইণ্ট ব্যৱহাৰ কৰিছোঁ। এতিয়া এইটো হৈ গ'ল। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভালেই পালে। যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকৰ বহুমূল্যৱান সময়খিনি মোক দিয়াৰ কাৰণে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ, পুনৰ ধন্যবাদ জনালোঁ।